आँचनीखर जरिए बीस हजार टका आपनालोकर बैंक एकाउंट सुमाब मात्र आमी गम पाव लागिब जे प्रथम किस्ती टका तो पुवार पिछत इयाक आपनालोके हट व्यवहार करिसे अर्थात मोबाइल बा बाइक किनिले नहब ठीक आछे एई टका तो दि आमी किबा एटा मूलधनी काम आरम्भ करिले सरकारे आरु केटामान सुविधा आगबढ़ाब आमार गाँव अंचलत आमी देखा पाऊं जे रेवेन्यू डिपार्टमेंटर प्राय होक पंचायत डिपार्टमेंटर प्राय होक पी डब्ल्यू डी डिपार्टमेंटर प्राय होक विभिन्न सरु काम आमार गाँवत आमी सरकारे करी गई थाकु एतियार परा आमी स्वयं आँचनी जी समूह इच्छुक ग्रुप थाकिब तेओलोकक आमी पी डब्ल्यू डी डिपार्टमेंटत बिनामूलियाकै आमी रेजिस्ट्रेशन करि दियार व्यवस्था करिम इयार फलत गाँवत जिमान सरु सरु काम उलाब सेइ कामबिलाक सरकारे नियम करिछे जे अकल स्वयं आँचनीर गोट समूहके एइ काम आमी करिबलै सुविधा दिम जाते डाङर डाङर ठिकादारबिलाकर परिवर्ते आमार आत्मसहाय गोटबिलाके एने धरणर कामत आगुवाइ जाब पारे आनहाते किसुमान ग्रुप थाकिब जोने मीन उत्पादन करिब कोनोबाय कृषि कामत हात दिब कोनोबाय आन धरणर गठनमूलक कामत गाहरी फार्म आदि विभिन्न कामत जोग दिब सरकारे तेओलोकलैकेओ अनागत दिनत आमी बैंक आरो सरकारर राजसाहाय्य दुइटाय आगबढ़ाय এই গ্রুপ বিলাকক আমি কার্যক্ষম করি করি গৈ থাকি তো বন্ধু বান্ধবসকল আপোনাক কি ইয়াতে স্পষ্টকৈ শুনা পালে মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মা ডাঙৰীয়ে ইয়াতে স্পষ্টকৈ জনালে যে স্বয়ং আঁচনিৰ অধীনত যিসকলক যিসকল যুবক যুৱতীক পঞ্চাশ হাজাৰ টকাকৈ দিয়াৰ কথা আছিল তাৰ ভিতৰত ত্ৰিশ হাজাৰ প্ৰথম কিস্তিৰ যিটো ত্ৰিশ হাজাৰ টকা আছে সেইটো আপোনালোকে নিশ্চয় গম পায় যে আপোনালোকে নিশ্চয় পাইছে ইলেকশ্যনৰ আগত সেই টকাখিনি অলৰেডি বেংকত দিলে আৰু যিটো আপোনালোকে ছেকেণ্ড কিস্তিৰ আপোনালোকে টকা আছে বিশ হাজাৰ টকাটো সেই টকাটো আপোনালোকে কেতিয়া পাব সেই কথাটো নিশ্চয় ইয়াতে স্পষ্টকৈ জনালে মুখ্যমন্ত্রী ডাঙৰীয়া আৰু এই ভিডিঅ' ক্লিপটো যিটো আছে এই ভিডিঅ' ক্লিপটো কিন্তু ইলেকশ্যনৰ আগৰ ভিডিঅ' হয় ইলেকশ্যনৰ সময়ত এই ভিডিঅ'টো আপোনালোকে চালে যিটো সেই ভিডিঅ'টো হয় তো আপোনালোকে ইয়াতে নিশ্চয় চাব পাৰিলে আপোনালোকে যিটো প্ৰথম কিস্তিৰ সকলোৱে টকা পাইছে গোটৰ যিসকলে টকা পাইছে সেই টকাখিনি যদি এটা আপোনালোকে এটা ভাল বিজনেছত ব্যৱহাৰ কৰে বা ভাল এটা কামত ব্যৱহাৰ কৰিছে তেনেহ'লেহে আপোনালোকে ছেকেণ্ড কিস্তিৰ যিটো আপোনালোকে বিশ হাজাৰ টকা আছে সেই বিশ হাজাৰ টকাটো পাব তো এতিয়া কথা হ'ল আপোনালোকে যেনেকুৱা এটা ভাল বিজনেছত ব্যৱহাৰ কৰিছে বা ভাল কামত এটা ব্যৱহাৰ কৰিছে সেইটো আপোনালোকে ছাবমিট কেনেকৈ কৰিব আপোনালোকে শ্ব' কেনেকৈ কৰিব গভৰ্ণমেণ্টত যে আমি সেই ভাল কামখিনি আমাৰ গোটৰ সকলোৱে ভাল কামখিনি কৰিছোঁ পইচাখিনি ভাল কামত লগাইছোঁ তো সেইটো আপোনালোকে কেনেকৈ গভৰ্ণমেণ্টক ছাবমিট কৰিব বা আপোনালোকে ছেকেণ্ড কিস্তি টকাখিনি পাব তো সেইটো কথা আপোনালোকে ক'ব বিচাৰিছোঁ আপোনালোকে যিখিনি কাম কৰিছে সেই কামখিনি আপোনালোকে ডকুমেণ্টছখিনি লৈ পালে আপোনাৰ যিটো পঞ্চায়ত অফিচ আছে বা আপোনালোকে মিউনিচিপালিটি আপোনাৰ যিটো টাউন এৰিয়াৰ হয় মিউনিচিপালিটি আপোনালোকে যিটো অফিচ আছে সেই অফিচত গৈ পেলাইহে আপোনালোকে এই যিটো আপোনালোকে কামখিনি কৰিলে বা আপোনালোকে যিটো সকলোৱে মিলি কামখিনি কৰিলে আপোনালোকে এইখিনি ছাবমিট কৰিব লাগিব আৰু ছাবমিট কৰাৰ পিছত আপোনালোকে আপোনাৰ যে যিটো আপোনালোকে ছেকেণ্ড কিস্তিৰ টকা আছে সেই ছেকেণ্ড কিস্তিৰ টকাখিনি আপোনাৰ বেংক একাউণ্টত সোমাব তো আপোনালোকে নিজৰ সকলোৰে কথাখিনি গম পালে তো আজিৰ ভিডিঅ'খিনি আছিল সৰু এটা আপডেট যদি ভিডিঅ'টো ভাল পাইছে প্লিজ লাইক কৰি দিব চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব থেংক ইউ চ' মাছ